Hey guys, আপোনালোকে বাৰু PUBG গেম খেলে নে? যদি আপোনালোকে PUBG গেম খেলি ভাল পায় তেনেহলে আজিৰ ভিডিওটো চাওক। কাৰণটো মই আপোনালোকক পিছত কৈ আছো, আগতে বলক ভিডিওটো চাই লওক। বলক ভিডিওটো ষ্টাৰ্ট কৰো। কাৰণ ফ্ৰেন্ডছ, আপোনালোকে যদি PUBG খেলি ভাল পায় তেনেহলে এইটো বস্তু যদি আপোনালোকে ইউজ কৰে তেনেহলে আপোনালোকে মজাকৈ PUBG গেম খেলিব পাৰিব। আৰু ইয়াৰ ভিতৰত আছে এটা মজা বস্তু আৰু এইটোৰ নাম হৈছে ট্ৰিগাৰ বাটন। আৰু এইটো ইউজ কৰি আপোনালোকে মজাকৈ PUBG গেম খেলিব পাৰিব। আৰু তাৰ পিছত আপোনালোকে ইয়াত ট্ৰিগাৰৰ পিন দুটা লগাই লৈ মোবাইলত তাৰ পিছত আপোনালোকে মজাকৈ PUBG খেলিব পাৰিব। আৰু ইয়াত এটাই মজা বস্তু যে আপোনালোকে আঙুলিৰে খেলি যিমান ভাল পাব তাতকৈ ইয়াত আপোনালোকে ট্ৰিগাৰ দুটা লগাই খেলি কিনে বেছি কমফৰ্ট পাব। আপোনালোকে বেছিকৈ কিল কৰিব পাৰিব আৰু দূৰৰ বস্তু এইম মজাকৈ আপোনালোকে দূৰৰ বস্তু মজাকৈ এইম কৰি কিনে কিল কৰিব পাৰিব। আৰু ইয়াতে এইমবোৰ বেছি ভাল হয়। এইমিং আপোনালোকে যদি ট্ৰিগাৰ দুটা লগাই কিনে PUBGটো খেলে তেনেহলে ইয়াত আপোনালোকে এইমিং ভাল পাব আৰু ভাইব্ৰেচন বেছি নহয়। আপোনালোকৰ যিকোনো আপোনালোকৰ পিষ্টল ললে আপোনালোকৰ ইয়াত ভাইব্ৰেচন বেছি নহয়, মজাকৈ আপোনালোকে ইয়াত খেলিব পাৰিব। আৰু এই ট্ৰিগাৰ বাটন কেইটা আপোনালোকে যদি কিনিম বুলি ভাবে তেনেহলে আপোনালোকে ফ্লিপকাৰ্টৰ জৰিয়তে কিনি ল'ব পাৰে। বেছি টকা নহয়, আপোনালোকে এই ট্ৰিগাৰ বাটন কেইটা 150 মান টকাতে পাই যাব। আৰু মই এই ট্ৰিগাৰ বাটন কেইটাৰ লিংকটো আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে চাই কিনে কিনি ল'ব পাৰে। সো ফ্ৰেন্ডছ, আজিৰ ভিডিওটো এইখিনিয়ে আছিল। আপোনালোকক এই ট্ৰিগাৰ বাটন কেইটা দেখালো। যদি ভিডিওটো ভাল লাগিছে লাইক কমেন্ট শ্বেয়াৰ কৰি দিব আৰু লগতে এই চেনেলটো সাবস্ক্ৰাইব কৰি দিব। আৰু নতুন ভিডিও লৈ আহি আছো। আজিলৈ ইমানেই, ধন্যবাদ।